বহুতখিনি ইম্প্ৰুভমেণ্ট আহিছে আজি 15 দিন এটি হয় ৰিবলিংটো কমপ্লিট হৈ গৈছে প্ৰথম 4-5 দিনতে বাকী তোমাৰ মাইক্ৰো এটা আজি মাইক্ৰো জাম্পাৰ ক্লাছ চলি আছে হ্যাঁ মাইক্ৰো জাম্পাৰ ওকে তুমি মানে যিবিলাক আমাৰ লাইনত আছে মানুহবিলাকে তেওঁলোকে ভালকৈ গম পাব যে মোবাইল ফোনত তিনিটা জাম্পাৰ ৱাৰ ইউজ হয় এটা নৰ্মেল জাম্পাৰ এটা মাইক্ৰো জাম্পাৰ আৰু এটা নেনো জাম্পাৰ তোমালোকে হয় কি কৰিলে এতিয়ালৈকে ৰিবলিং কমপ্লিট হৈছে সবৰে চিপিউ ৰিবলিং কৰিব পাৰিবা हेलो माय यूट्यूब फैमिली आपनलोगो स्वागतम जनाइछो आजिर एई स्पेशल भिडिओ टाइटल आरो थंबनेल चाइ किने आपनलोगो त गम पाइ गइसे मय आजि आइछो गुवाहाटी मालिगाव सियारेलि एम रिपेयर चिप लेवल मोबाइल रिपेयरिंग इन्स्टिट्यूशन त आजि मय साबो आइछो इयाते कि चलि आसे बहुत दिन आहा नाय माने आजि आहिलो साबो कि कराय आसे बोलक आजि आपनलोगो पुरा लाइव अपडेट देखो एम रिपेयर इन्स्टिट्यूशनर परा जाओ कि चलि आसे आपनलोगो पुरा लाइव क्लास अपडेट देखाम आहि किने मय देखा पाइछो इयाते क्लास चलि आसे साव आसे चलि आसे सबरे बेटी कि चलि आसे क्लास चलि आसे नै कि ओके साव परे प्रैक्टिकल क्लास चलि आसे मोबाइलर चार्जिंग पिन टू चेंज करा आजि प्रैक्टिकल क्लास करुवाय आसे স্ক্রিনত প্র্যাকটিক্যাল চলি আছে মানে আজি প্র্যাকটিক্যাল ক্লাসে হৈ আছে আৰু মিনাল স্যার হয় নেকি এইটো হয় হয় মিনাল স্যারে হয় এইটো স্যার বিজি যোৱা মাহৰ এইটো আমাৰ জুলাই বেচৰ আছিল 20 তাৰিখৰ পৰা যেটো আৰম্ভ হৈছিল হয় এটা সময় কেটা হৈছে 6:11 হৈনে ইভিনিং হয় 6:40 এটা আপডেট দিছে এজন জুৱা বেচৰ ষ্টুডেন্টে Realme 8ৰ মাইক স্পিকাৰ ইয়াৰ স্পিকাৰ নট ওয়ার্কিং ওয়ান লাইন মিসিং আছিল জাম্পাৰ মাৰি দিছো হৈ গৈছে তাৰমানে কোডে কাছি কাখৰ এটা ৰেজিষ্টৰ এটা জিৰো ওমছ ৰেজিষ্টৰ এটা নাছিল এই জাম্পাৰ মাৰি দিছে কমপ্লিট হৈ গৈছে ওকে ঠিক আছে আছে হয় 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 বাকী ভাল তোমাৰ চলি আছো সাব আহিলো বহুত দিন পিছত এম ৰিপেয়াৰ আগত তো বহুত ভিডিও বনাইছিলো আজি ফাইনালি উছৰ পৰা চাই আছো প্ৰেক্টিকেল ক্লাছ বৰ্তমান আগষ্ট 20 তাৰিখৰ বেচ চলি আছে হয় স্যার তো এলোক বৰ্তমান বহুতখিনি ইমপ্ৰুভমেন্ট আহিছে আজি 15 দিন এটি হয় ৰিবলিংটো কমপ্লিট হৈ গৈছে প্ৰথম 4-5 দিনতে বাকী তোমাৰ মাইক্ৰো এটা আজি মাইক্ৰো জাম্পাৰ ওকে তুমি মানে যিবিলাক আমাৰ লাইনত আছে মানুহবিলাকে তেওঁলোকে ভালকৈ গম পাব যে মোবাইল ফোনত তিনিটা জাম্পাৰ ৱাৰ ইউজ হয় এটা নৰ্মেল জাম্পাৰ এটা মাইক্ৰো জাম্পাৰ আৰু এটা নেনো জাম্পাৰ তো তিনিটা মানে সৰু সৰু এটাতকৈ এটা সৰু হয় তো ধৰা এইবিলাক কেনেকুৱা ইউজ হয় আচ্ছা আজি আজি মাইক্ৰো জাম্পাৰ এটা সবৰে জাম্পাৰ কেটো স্ক্ৰীনত আহি আছে সৰু সৰু বলৰ নিচিনা চবৰে এইবিলাক হয় নেকি সৰু সৰু বলবিলাক হয় এই পইণ্টটো মিচিং আছে দেখিছে এই পইণ্টটো যে মিচিং আছে হয় হয় ইহঁতে ইয়াতে ট্ৰেক বনাই আছে ট্ৰেক গিতা দেখিছা ট্ৰেক বনাই আছে মানে ইয়াৰ পৰা ট্ৰেকটো সিঙা আছিলে হয় এই সিঙা ট্ৰেকটো ইয়াতে বনাই আছে অলৰেডি দুটাই বনালে আৰু কোনে কোনে মনৰ মাইক্ৰো জাম্পাৰ বনাইছে স্যার সাউণ্ড এটা বনাইছে আৰু কোনে বনাইছে মাইক্ৰো জাম্পাৰ কোনে কৰিলে আজি বনাই আছে সবরে সারে এটা চেক করে দিয়ে আছে মাইক্রো জাম্পার টু সবরে এটা ধরা পড়ে যাব এটা স ওকে ওকে এই দেখেন এই ট্যাগ হয় এটা দুটো মিসিং আছে না অ্যাকচুয়ালি অরিজিনালি মিসিং আছে আমাকে ভালকে উঠাইছিল কিন্তু নিজে আমি খান্দি বিনা আকো প্র্যাকটিস করব কারণে এনেকে বানাবো ওকে দুটো বল দেখেন কি দিনেকে বানাই দিছে হয় এইয়া তিনটা বল দিয়ে কেম বানাইছো আছে কোনা কম করে বজে তো ট্যাগ মিসিং আছে না আৰু কিমান কিমান দিন হ'ল তোমাৰ ক্লাছ আজি 13 দিন হ'ল আৰু 13 দিন হয় কি কৰিলা এতিয়ালৈকে ৰিবলিং কমপ্লিট হৈছে সবৰে চিপিউ ৰিবলিং কৰিব পাৰিবা ব্লেক টেষ্ট ৰিবলিং কৰিব পাৰিবা তাৰ পিছত মোবাইলৰ মেইন ভোল্টেজ লাইন কেনে লাগে তোমাৰ মানে প্ৰাইম ভোল্টেজ প্ৰাইম ভোল্টেজ কি কি আছে কোৱাচোন আৰু বিপিএস পাৱাৰটো যদি মিডিয়াটেক বা হাই সিলিকন চিপটো থাকে তেতিয়া কি বুলি ক'ম আমি ই সিস্টেম বাকি সেকেন্ডারি লাইন ব্লক মনত আছে এলডিও এসএমপিএস তারপর তোমার মানে রেগুলেটর যেটা ভোল্টেজ বুঝে রে গম্বাইসা পয়সা নে এএমসি রিবলিং সবরে কমপ্লিট হইছে জাম্পার সেটিং হইছে সবরে মাইক্রো জাম্পার পয়সা চার্জিং পিন পারফেক্টলি পয়সা মাইক ক্রিস্টাল মাইক ব্লক উঠা বুয়া পয়সা কি লাগে মানে পারিবা কেনে আগলে আগলে মোবাইল খোলা কোনে খুলিছিল মানে মোবাইল খুলি কোনে পাইছিল
কি কাম কৰিছিল আগতে মোবাইলৰ কি কাম কৰিছিল মানে চাফা তাফা কৰিব পাৰিছিল আৰু আহিছিলে বোলে কাম কৰা নাছিল এতিয়া কৰি পিনে কেনেকুৱা এক্সপিৰিয়েঞ্চ হৈছে রিবলিং কমপ্লিটলি পারিছা বাকি আর কিমান দিন হল স্যার কিমান দিন হৈ গল সব ঠিকিলে হৈ আছে 13 দিন ইমান কম দিনত ইমান কেটা বস্তু প্রথম দিনৰ পৰা আমাৰ প্ৰেক্টিকেল ক্লাস হয় আমাৰ থিওৰিৰ নামত তোমাৰ যিখিনি প্ৰয়োজনীয় মানে বেসিক ইলেকট্ৰনিক্স লাগে সেইখিনি প্ৰথম এক দুই দিনত হেক কৰি দিওঁ হ্যাঁ বাকি তো সব আমাৰ থিওৰি ক্লাস হয় থিওৰি ক্লাস বাকি যদি তুমি পারফৰমেন্স চাব বিচাৰা হয় তুমি আমাৰ গ্ৰুপত চাব পৰা যে কোন দিনাখনৰ পৰা তেওঁলোকে হেৰি কৰে যিটো আগষ্টৰ গ্ৰুপ আছিল ন আগষ্ট এই চোৱা আগষ্ট 20 গ্ৰুপ হয়নে আজি এইবিলাক পিন লগাইছে সিহঁতে হ্যাঁ হয় হয় ফোকাছ কৰিব পাৰিছানে বাকী এইবোৰ আজি পিন লগাইছে মই আগৰখিনি দেখাব বিচাৰিম যে একদম প্ৰথমৰখিনি যে প্ৰথম ল'ৰাকেইটা আহিয়ে কি কাম কৰিছিলে আমাৰ ঠিক আছে একদম ফাৰ্ষ্টত যদি আমি যাওঁ এইটো আমাৰ গ্ৰুপটো বনিছে 21 তাৰিখে কাৰণ মেইন ক্লাছ আমাৰ 21 তাৰিখৰ পৰা আৰম্ভ হৈছে তাৰপিছত তুমি চাব পাৰা যে এইবোৰ বাৰু থিয়ৰিৰ হেৰি হয় প্ৰথম যিদিনা যিখিনি শিকাইছিলোঁ এইবোৰ চোৱা এইটো দেখিছানে ৰিবলিং কৰিছে এইটো পাৱাৰ আহিছে তাৰপিছত তোমাৰ এইটো দিনা স্যার কি কৰিছে ৰিবলিং আমাৰ প্ৰথম দিনা এই কম্পোনেন্ট উঠা বুঢ়া কৰিছে তাৰ পিছৰ দিনা অলপ বেছিক ইলেকট্ৰনিক্সৰ বিষয়ে অলপ জনাইছো বাকী তুমি চাব পাৰা ইহঁতে কি কি কাম কৰিছে চাব পাৰে একবাৰ দেখাই দিয়া ভালকে পুৰা লাইভ আপডেট দেখুৱাই আছো এম ৰিপেয়াৰৰ পৰা চাব এইবিলাক পাৱাৰ পাৱাৰ আহিছে প্ৰথম এসপ্তাহমানৰ তাৰপিছত এইবোৰ চিপিউ আহিছে দেখিছানে এইবোৰ সব চিপিউ ৰিবল কৰিছে এওঁলোকে দেখিছা প্ৰত্যেকে চিপিউ ৰিবল কৰিছে চাব পাৰে বেছিকৰ পৰা আৰু চাব মোৰ পাৰ্চেণ্টেজ সিষ্টেম আছে হ্যাঁ ধৰা যেতিয়া ইহঁতে কামবিলাক কৰিব ন চবে গ্ৰুপৰ আপডেট দিব কাৰ কিমান পাৰ্চেণ্ট হৈছে পাৰ্চেণ্টেজ ৱাইজত মই ইহঁতক মানে এটা ডিকোড কৰোঁ যে কাৰ কাৰ 60% হৈছে কাৰ 80% হৈছে আৰু কিছুমান চাব পাৰিবা তুমি এইবোৰ চোৱা কি পাৰ্ফেক্টলি কৰিছে কোনোবাই ক'ব যে 15 দিনৰ ল'ৰাই এনেকুৱা পাৰ্ফেক্টলি কাম কৰিব পাৰে বুলি প্ৰেক্টিকেলতে বেছি ফোকাছ কৰিছে এম ৰিপেয়াৰে মানে আমাৰ মেইনলি মেইন ফোকাছ আমাৰ প্ৰেক্টিকেল লাইফতে প্ৰেক্টিকেলে মেইন হয় এনেকুৱা নহয় যে অকল প্ৰেক্টিকেলে শিকাম থিয়ৰিখিনি লাগিব নিজক আপগ্ৰেড কৰিবৰ কাৰণে যেতিয়া তেওঁলোকে অলপ আপগ্ৰেড হ'ব বিচাৰিব নিজকে ধৰা এতিয়া 4G চলি আছে 5G ষ্টাৰ্ট হৈ গৈছে অহা তো 5G কি কেনেকুৱা চিষ্টেম থাকে বেচবেণ্ড চাৰ্কিটবিলাক কেনেকুৱা হয় তো সেইবিলাক ডিটেইলছ আমি ইহঁতক এতিয়াই মানে আভাস এটা দি পঠাম নেক্সট টাইম আমি আপডেট দিওঁতে তেওঁলোকে বুজি পায় আৰু এওঁলোকক তুমি যদি LDO লাইন কোনটো হয় সোধা সিমেটিক ডায়াগ্রামত বা তোমার রেগুলেটর SMPS লাইন কোনটো হয় বাক লাইন কোনটো হয় সব তুমি কই দিব এটা কথা কোয়াছন মোবাইল সর্টিং চেক করার কারণে মাল্টিমিটার কোনটো রেঞ্জ ইউজ করো আমি ডিপ মোডত প্রপারলি ডায়াগনোস হয় জানো না না হয় কিয় না হয় কারণ কিছুমান লো রেজিস্ট্যান্স লাইন মোবাইল মোডত থাকে আর লো রেজিস্ট্যান্স গুলো আমরা ডিপ মোডত যদি আমি চেক করো কি হবে ডিপ দেখাবো তো আমি শর্ট বলি আমি আমি কি ইউজ করি কি মোড ইউজ করো আমি ডায়াগ মোড তাতে আমার পারফেক্টলি হয়ে যায় খালি যে ডেপ কোনটো পানি পুরো আইছিল আমার পারফেক্টলি তোমার স্টেপ বাই স্টেপ দেখাই দিছলে তাত কিবা আমি যেমনটা ভোল্টেজ মেজারমেন্ট করেছিল বাক ভোল্টেজ হোক বা LDO ভোল্টেজ হোক বা ইনেবল ভোল্টেজ গোটেইটা প্রপারলি বনি আছে লাস্টের প্রবলেমটো কত নালাগে আমার ডিসপ্লে বাকি সাপ হয় সাপ রে এম রিপেয়ার স্টুডেন্ট মানে একদম পুরা পাকাই গৈছে এটা সবে ফ্রেশ আছে আসলে বেশি কর পড়া হয় সবে তো ফ্রেশ আছে আইছিল ইয়াতে এটা পুরা জানা হৈ গল সাপ পারে মানে বেশি দিন হোৱা নাই মাত্র 13 ডেজৰ ভিতৰত প্ৰেক্টিকেল পুৰা আহি গৈছে 13 দিন না 14 দিন 13-14 দিন ক্লাছ হৈছে প্ৰেক্টিকেল ক্লাছ আৰু ক্লাছ তো 1 মান্থ হৈ আছে এমা এমা হৈছে সাফিসিয়েন্টলি বনাই পঠাও এটা লড়া সব ডিপেন্ড করব তেওঁলোকৰ ওপৰত যে তেওঁলোকৰ কিমানখিনি কেচ কৰিব পাৰে তেওঁলোকে হিয়াতৰ ওপৰত ডিপেন্ড কৰিব কিন্তু মই মোৰ পিনৰ পৰা দিয়াত কোনো ধৰণৰ মানে বাদ নাৰাখো মই যিমানখিনি পাৰো সিহঁতক মই যিমানখিনি জানো আৰু চাওঁ মই কোনো নোটছ দিছো নেকি কাৰোবাক প্ৰত্যেকটো ছেকশ্যন মই নিজে ইয়াত এক্সপ্লেইন কৰি বুজাই দিওঁ তেওঁলোকে যিখিনি বুজি পায় তেওঁলোকৰ হিচাপত তেওঁলোকে লিখি লয় আৰু মই এইবিলাক আকৌ নেক্সট চাওঁ যে যদি ভুল হৈছে আকৌ এবাৰ বুজাই দিওঁ যদি নাই হোৱা ঠিক আছে কিন্তু মই কোনো নোটছ নিদিওঁ কোনো ধৰণৰ গুগলৰ পৰা চাৰ্চ কৰি মোৰ ইয়াত ছেকশ্যন দেখুওৱা ছিষ্টেম নাই হা মই ৰেজিষ্টাৰ এটা কেনেকৈ কাম কৰে বা যিকোনো এটা ছেকশ্যন কেনেকৈ কাম কৰে মই নিজৰ মাইণ্ডৰ পৰা শিকাওঁ সিহঁতক এনেকুৱা নহয় যে মোৰ কিবা নোটছ আছে মোৰ মোৰ বহুত নোটছ আছে ঠিক আছে আৰু এনেকুৱা আছে কিছুমানে অসমীয়া ভালকে বুজি নাপায় তেওঁলোকক হিন্দীত শিকাওঁ এবাৰ
আকো লগতে অসমীয়াটো আকো শিকাই দিওঁ পিছৰ জিত কেতামান ধৰলা এবাৰ বা লৰা বেছি আছে আমাৰ না এবাৰ 23 জন লৰা আছে 23 জন হয় তো গতিকে পিছৰ কেটা ভালকে বুজি নাপাব পাৰে ন তো আকো ইয়াত কোনবা গুটা খুদু কোৱেশ্চন যদি নোৱাৰে আকো আগৰ অনি বহাই পিনি আকো ভালকে আকো বুজাই এটা আৰু সেকশন মই 8 বাৰ 10 বাৰ লাগে বুজাই পাইছোঁ আৰু জিকিটা বুজাইছোঁ যদি তুমি যদি মানে হয়তো তোমাক বুজাই দেখাব নোৱাৰিব পাৰে ইহঁতে প্ৰথমতে কিন্তু সম্পূৰ্ণ ইয়াতে বুজি পাইছোঁ হয় 23 জন ষ্টুডেণ্ট ইয়াতে জাগা হৈ যায় না পুৰা চাৰ্জিং পিন জাম্পাৰ মাৰোৱা শিকাইছে জাম্পাৰ মাৰি ট্ৰাই কৰি আছে নগাঁও ডিষ্ট্ৰিক্ট কি কৰি আছা আজি আইচি ৰিভলিং কিমান টাইম লাগিব হৈ যাব 10-20 মিনিট 10-20 মিনিটৰ ভিতৰত হয় আজি ষ্টাৰ্ট কৰিছা আইচি ৰিভলিং সাৰে আমাৰ 3 দিন পৰা আইচি ৰিভলিং 3 দিনৰ পৰা কণ্টিনিউ ক্লাছ কৰি আছা আগত কি কি প্ৰেক্টিকেল কৰিছা অলপ দেখুৱাই দিয়া না আছে নে নাই মোবাইলত আছে হয় চাওঁ পৰা আপোনালোকৰ পৰা লাইভ আপডেট বেলেগ বেলেগ প্ৰেক্টিকেল চলি আছে ইয়াতে এফালে আছে এফালে আছে চাপৰে কি কৰি আছা ভাইটি হিন্দী লাগে ক্যা কৰ ৰহে चार्जर पिन लगा रहा हूँ चार्जर पिन कितना टाइम में लग जाएगा वो तो लगभग 5 मिनट के अंदर में 5 मिनट के अंदर हो जाएगा कितना दिन क्या क्या प्रैक्टिकल किया आईसी रिबिलिंग सीखा और सीपीयू वगैरह कैसे रिबिलिंग करते हैं सब कुछ सीखा मैंने उसके बाद बहुत कुछ सीखा मुझे सर जो जो बोला था सब प्रोवाइड कर रहा है ना हाँ हाँ सब प्रैक्टिकल चल रहा है सब कुछ ओके तो बड़ा ब्लैक ब्लैक क्लास चलिए ऐसे ही आते सब सब दादा की कुरिया से चार्जिंग पिन लगाया चार्जिंग पिन सारा जी कोई सिले सब কৰে আছে না প্ৰেক্টিকেল লাগে খালি থিয়ৰি কৰে আছে প্ৰেক্টিকেলে কৰে আছে থিয়ৰিটো ইমান নিদিয়া প্ৰেক্টিকেলে হয় বেছি মানে প্ৰেক্টিকেল কৰালে থিয়ৰিটো হৈ যায় অট'মেটিকেলি তাৰপৰা হয় ইয়াতে আছে ভাইটি পুৰা মনোযোগ দি কাম কৰি আছে ভাইটি কি কৰি আছা তো চাৰ্জিং পিন লগাই আছে চাৰ্জিং পিন হয় মিনা স্যার তাৰপৰা ইমান দিন কি চলি আছে সব এটা ওলাই যাব এমআর রিভলিং দিছে হয় স্যার এটো আজি রিভলিং কৰিছো নেকি ফার্স্ট টাইম রিভলিং স্যার সিপিইউ স্যার দিছে মোস্ট আছে দেখুৱাইছিলো রিভলিং কি হৈ গল তোমাৰ চাফা ক'ৰ পৰা আহিছিলা এম ৰিপেয়াৰত মই মৰিগাঁও দিছিলোঁ মৰিগাঁও খবৰটো ক'ৰ পৰা পাৰা খবৰটো আপোনাৰ চেনেলৰ চেনেলৰ পৰা আহিছে নেকি অ'কে থেংক ইউ চাব পাৰে মোৰ ভিডিঅ' চাই কিনে আহিছে বহুত বেছি ধন্যবাদ হয় কি কি কাম কৰিলা চাৰ্জিং পিন লগালোঁ আজি হয় আই চি ৰিভলিং কৰিছোঁ আই চি ৰিভলিং চাৰ্জিং পিন মানে দুটা প্ৰেক্টিকেল একেদিনত কৰি দিছে এতিয়া পৰা জানা হৈ গ'ল না কামবিলাক আৰু কিমান দিন আছে প্ৰেক্টিকেল কি কি প্ৰেক্টিকেল কৰিলে সব কৰিছে
आई से रिवॉल्विंग कहाँ से आया आप? तीन सौ क्या से? और अभी तक कितना प्रैक्टिकल किया? अभी तक आपका चार्जिंग पिन चेंज किया, आई सी रिवॉल्विंग और डेड पॉइंट किया है। प्रैक्टिकल क्लास और कितना बाकी है? और आपका 15 दिन सर ये तो आरो किमान दिन क्लास हो? আৰু এতিয়া এইখিনি যোৱাৰ পিছতে এতিয়া আমি চাৰ্কিটত আছো যে চাৰ্কিটবিলাক কেনে কাম কৰে সেইখিনি এতিয়া শিকাই আছো। সেইখিনি শিকাৰ পিছতে এওঁলোকক অন মোবাইল দিম। অন মোবাইলৰ পৰা আই চি খুলিব, এওঁলোকে মানে চি পি ইউ ই এম এম চি গোট এইবিলাক খুলিব, খুলি আকৌ লগাব, যেতিয়া চাকচেছ হ'ব তাৰপিছতে এওঁলোকক জানো। অ'কে, এতিয়া ক্লাছ বাঢ়িছে না আগৰ নিচিনাই আছে? ওৱান মান্থ না না, আমাৰ একমাহ চাফিচিয়েণ্ট টাইম। মই আহোঁ ইয়াত 11:30 বজাত মানে আৰম্ভ কৰি দিওঁ, কিন্তু এওঁলোকে তোমাৰ কিছুমান 10:30 আহে, কিছুমান 10:00 আহে, কিছুমান 11:00 আহে, আৰু ৰাতি তোমাৰ 8:30-9:00 ক্লাছ কৰি দিব পাৰে, একো অসুবিধা নাই। কেইজনমানেতো যিকেইজন মানে ৰুমত থাকে, অহা যোৱা নকৰে ঘৰৰ পৰা, তেওঁলোকেতো 8:30-9:00 ক্লাছ কৰি দিয়ে। হয়, অ'কে ছাৰ, নেক্সট বেচ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব? এডমিশ্যন খালি আছে না নাই? আমাৰ অলৰেডি 18 জন ষ্টুডেণ্ট হৈ গ'ল, 18-19 জন অনুসৰি, আজি 3 জন জইন কৰিলে। অ'কে, বাকী টোটেল 25টা ছিট ল'ব পাৰিম। আৰু নেক্সট বেচ আমাৰ 25 ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব, 25 তাৰিখৰ পৰা হ'ব। চব এতিয়া আৰু 20 তাৰিখ মানে এওঁলোকৰ শেষ হৈ যাব চাগে, হয়তো বা 22 তাৰিখো হ'ল, তো 25 তাৰিখৰ পৰা নেক্সট বেচ আৰম্ভ হ'ব। অক্টোবৰটো খালি আছে এতিয়া? অক্টোবৰৰ বেচটো এতিয়া ক'ব নোৱাৰো, অক্টোবৰটো তোমাৰ ৰানিং চলি থাকিব ন, ছেপ্টেম্বৰৰ 25 তাৰিখৰ পৰা আৰম্ভ হ'লে অক্টোবৰটো অভিয়াছলি ৰানিঙে চলি থাকিব ন। হয় হয়, যোনে যোনে ইণ্টাৰেষ্টেড আছে আপোনালোকে এতিয়া মানে কল কৰি এডভান্স বুকিংটো কৰি ৰাখি দিলে ভাল। মানে মই এইকাৰণে এইটো ভিডিঅ' হেৰি কৰিলোঁ, ল'ৰাবিলাকে কিমান ইম্প্ৰুভমেণ্ট আহে, আৰু মই বহুত ভিডিঅ' চাইছোঁ বেলেগৰো, তেওঁলোকে যিবিলাক দেখাই আছে, তো আমাৰ ল'ৰাবিলাকৰ ইম্প্ৰুভমেণ্ট কেনেকুৱা একবাৰ মই তাকে দেখাব বিচাৰিলোঁ ভিডিঅ'। ঠিক আছে, আৰু ছাৰ হোষ্টেলটো কি ফ্ৰী কৰাব নেকি? হোষ্টেলটো ফ্ৰী, আমাৰ একমেণ্ডেশ্যন মানে খোৱা বোৱাখিনি নিজা হ'ব, মানে ধৰক ৰেচনখিনি নিজে কিনি পিনে খাব লাগিব, বাকী ৰুমত গেছ চেছ গোটেইখিনি বাচন বৰ্তন বেড চেট চব পাই যাব, মাত্ৰ ৰেচনটো তেওঁলোকে নিজে কিনি পিনে বনাই খাব লাগিব, কাৰণ খোৱা বোৱাটো ধৰক আমি দিলে সকলোৰে খান পান একেই নহয় ন, তো চবেই আমি খোৱাটো খাব নিবিচাৰিব পাৰে, তো তেওঁলোকৰ মনৰ অনুযায়ী তেওঁলোকে তাত গেছ চেছ বাচন চাচন চব পাই যাব, নিজে বজাৰটো কৰি আনি বনাই খালে হ'ল। অ'কে, বাকী মই তোমাক আমাৰ নতুনটো দেখাব বিচাৰিম, য'ত আমি আগতে হোলচেল আছিলে আমাৰ, তুমি চাগে দেখাইছা ভিডিঅ'টো, তো তাতে এতিয়া আমি ইনষ্টিটিউটে ষ্টাৰ্ট কৰিছোঁ। কেইটালৈকে হ'ব আজি ক্লাছ? ডিপেণ্ড কৰিব এওঁলোকৰ ওপৰত, কোনোবা বোৰ লাগে, কোনোবাই এতিয়া গুচি যাব, কাৰোবাৰ বোলে মই বোৰ লগা নাই প্ৰেক্টিচ কৰিম আৰু কৰিব, আৰু ল'ৰাবিলাক একচুৱেলি বহুত চিনচিয়াৰ আজিকালি, পইচা যেনেকৈ দিছে তেওঁলোকে সিমানকৈ এনেকৈ শিকিছিল, গম পাইছানে, ইমানখিনি মনোযোগ যদি স্কুল কলেজত দিলে হয় না, আজি কোনোবা এটা হয়তো অফিচাৰে বহি থাকিলে, আৰু এইবাৰ ইয়াতো আমি ল'ৰা বহাইছোঁ, প্ৰায় 7 জন ল'ৰা ইয়াতে বহিব পাৰে, মানে ষ্টুডেণ্ট ইমান বাঢ়ি গৈছে, বাঢ়িছে হয়, ছাৰে মানে জাগাও দিব লাগে, তো ইয়াতো খুলি দিলে, 7 জন ল'ৰা যে আছে ন, তেওঁলোক বৰ্তমান তোমাৰ ঘৰৰ পৰা আপডাউন কৰি আছে, আমাৰ 6 জন ছাইডৰ লোকেল, তাৰপিছত তোমাৰ মিৰ্জা ছাইডৰো এজন আছে, তো বাকী ইয়াত ফুল সব ফুল আছে, হ্যাঁ সব এগুলা সব ষ্টুডেণ্ট ৰ কিন্তু, অ'কে, তো এইটো কৰে সিহঁতৰ ক্লাছ শেষ হৈ গ'ল না ছাৰ? ক্লাছ শেষ হ'ল মানে একচুৱেলি টাইম বহুত হ'ল না এতিয়া, হয় হয়, 7টা হ'ব, দূৰৰ ল'ৰা যে তোৰ 6টা বজাত তেওঁলোকে যায়, হয়, তো গতিকে তুমিও অহা দেৰি কৰিলা, হয়, তো সেইকাৰণে আজি এওঁলোকক নাপালা, বাৰু নেক্সট টাইম মই গোটেইখিনি দেখাই দিবলৈ চেষ্টা কৰিম। তো এফালে কাম কৰি আছে ভাইটি, আছে ভাইটি, ক'ৰ পৰা আহিছিলা? কালি কি কৰিবা প্ৰেক্টিকেল? আপডেট অহা নাই? এতিয়ালৈকে ছাৰ দিব? অ'কে, চাহ পাৰে
মানে ডেইলি মানে ব্লেক ব্লেক প্র্যাকটিক্যাল হয় ইয়াতে ভাই জয়েন করব বিচাৰে তো নেক্সট ব্যাচত প্রায় 8টা 10টা মান সিট খালি আছে যদি যিমান নিকালে পারে যদি করিব বিচাৰে আৰু আৰু যদি ভিজিট কৰি পিনে বাকি আমাৰ লড়া বিলৰ কথা পাতিব বিচাৰে বা ডিটেইলছত কিবা যদি জানিব বিচাৰে আহিব পাৰে ভাৰত কমপ্লেক্স মালিগাঁও চাৰিআলি আমাৰ ইনষ্টিটিউটটো আছে বা গুগলত যদি এম রিপেয়ার বুলি সার্চ কৰে তাতো তেওঁলোকে গোটেইখিনি বিচাৰি পাই যাব ওকে আৰু স্যার প্যাকেজটো কিমান আছে লা প্যাকেজ আমাৰ 35,000 তাতে অকল হোষ্টেলটো ফ্রি পাব ঠিক আছে হোষ্টেলটো ফ্রি পাব বাকি যিখিনি খোৱা বোৱা আছে ৰেশন পাতি তেওঁলোকে নিজে কিনি পিনে ৰুমত বনাই খাব পাৰিব গেছ চেছ গোটেইখিনি আমাৰ পাই যাব ঠিক আছে বাকি কোর্সটো আমাৰ এমাহ হ'ব আৰু আজিলৈকে যিমান কেইটা বেটচ ওলাই গৈছে তেওঁলোকৰ পারফৰমেন্সটো তেওঁলোকে চাব পাৰে হয় হয় মানে 99% লৰা পারফেক্টলি কাম কৰি আছে হয় স্যার অপৰচুনিটিছ থাকিব নে নাই আপোনাৰ পৰা স্যার আমাৰ ট্ৰেনিং কৰাৰ পিছত স্যার খবর মিলা মিনার স্যার ভিডিওটো চাওক যিমান পাৰে শেয়াৰ কৰিব আৰু আহক নাম্বাৰ আছে কল কৰি আহি কিনে ভিজিট কৰি চাই লওক।